এটারা হয় দুটাকই হত্যাকাণ্ড মরাণর ডুমর দলং চাহ বাগিচাত লোমহর্ষক হত্যাকাণ্ড নিচাশক্ত অবস্থাত চুটুৱে প্ৰাণ ললে দুজনৰ সময় মঙলবাৰৰ নিশা ঘটনা অনুসৰি বিশ্বকৰ্মা ঘাটুৱাৰ ওৰফে চুটুৰ বাসগৃহত চুলাই মদ সেৱন কৰি থকা অৱস্থাত উপস্থিত দুজনৰ সৈতে সূত্ৰপাত হয় কাজিয়াৰ কাজিয়াৰ পৰিণতিত বিশ্বকৰ্মা ওৰফে চুটুৱে হত্যা কৰে লালবাবু মুণ্ডা ৰিচা নায়কক লগে লগে অঞ্চলটোত সৃষ্টি হয় তীব্ৰ চাঞ্চল্যৰ কুঠাৰৰে ঘপিয়াই হত্যা দুয়োকে সম্প্ৰতি মৰাণ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী চুটুক ইমান ডাঙৰ মানে ঘটনা হৈ গ'ল বহুত আচৰিত কথা যে ঘৰৰ ভিতৰত দুটা মাৰ্ডাৰ বুলি মই গম পাইছোঁ আমাৰ বৰুৱালা লাইনৰে হয় দুইজন ৰিচা মুণ্ডা বুলি গম পাইছোঁ আৰু লালবাবু মুণ্ডা এতিয়ালৈকে পুলিচ আহি থানালৈ লওঁ বুলি মই গম পালোঁ কিন্তু মই তাত নাই যোৱা আৰু মই গধূলি 7:30 বজাতহে গম পাইছোঁ যে মানুহজন হাল্লা কৰি আছিলে তেতিয়া চিঞৰিছিলে যে মাৰ্ডাৰ হৈছে বুলি তেতিয়া মই গম পালোঁ তেতিয়া ওলাই আহিলোঁ যিজনে মানে মাৰিছে সিয়ে চিঞৰি আছিলে যে মই মাৰ্ডাৰ কৰিলোঁ বুলি নামটো কি নামটো ছোট বুলি জানো মই ছোট ছোট বুলি মাতে তাক ইয়াত আৰু তেতিয়া গম পালোঁ যেতিয়া গোটেইখিনি মানুহ আহিলে যেতিয়া মই ওলাই আহিলোঁ তেতিয়া পুলিচ আহি পালে তাৰপিছত পুলিচ অহাৰ পিছত তাহাঁতৰ ঘৰত গ'ল ঘৰৰ ভিতৰত তলা মৰা আছিলে বুলি কৈছে দুটা ডেড বডিকেই পুলিচে উঠাই লৈ গ'ল এতিয়া উঠাই লৈ যোৱাৰ পিছত তাহাঁতৰ পৰিয়ালঘৰৰ মানুহ আছে পৰিয়ালঘৰৰ মানুহ এতিয়া আমি এতিয়া যাম পৰিয়ালৰ ঘৰত কি হৈছে কি নাই ভোটপোচ কৰিম কাজিয়া হৈছে নে কি বিষয়টো কি আমি ভোটপোচ কৰাৰ পিছতহে গম পাম গোটেইখিনি কথা তাৰ বেছি মোৰ বিষয়ে মই তাত নাই যোৱা মই গতিকে ইমানখিনি কথা গম নাপাওঁ মানে কিহে মাৰিলে কিহেৰে মাৰিলে মই সেইটো গম নাপাওঁ কিন্তু সি চিঞৰি আছিলে হয় আজি সন্ধিয়া প্ৰায় মই খবৰ পাইছিলোঁ আপোনাৰ প্ৰায় 7:30 বজাত খবৰ পাইছিলোঁ যে আপোনাৰ ডুমৰ দলঙৰ টি ষ্টেটৰ বৰুৱাহোলা ডিভিজনৰ এজন মানুহৰ ঘৰত মানে চুটু ঘাটুৱাৰ ঘৰত দুজন মানুহে মানে আপোনাৰ চুলাই খাই আছিলে চুলাই খাই থকা অৱস্থাত তেওঁলোকৰ মাজত কিবা অৰিয়াৰি হোৱাত কাজিয়া লগাত চুটু ঘাটুৱা বুলি কোৱা মানুহজনে দুজন তেওঁৰ লগৰীয়া বন্ধু লালবাবু মুণ্ডা আৰু ৰিচু নায়ক তেওঁলোকক কোঠাৰে গপিয়াই হত্যা কৰে অপৰাধীক ধৰা হ'ল আৰু তেওঁ এতিয়া আমি হেৰিলৈ পঠিয়াইছোঁ আপোনাৰ মেডিকেলৰ কাৰণে পঠিওৱা হৈছে মৰাণৰ পৰা ব্যুৰোৰ প্ৰতিবেদন ঈশান নিউজ।